গুড মৰ্ণিং গাইজ, ৱেলকাম টু আৱাৰ চেনেল ডিপিচ ডায়েৰী। আজি মাঘ বিহু হয়। সকলোকে মোৰ ফালৰ পৰা আৰু প্ৰিয়াংকুৰ ফালৰ পৰা মই মাঘ বিহুৰ ওলগ জনাইছোঁ। আশা কৰোঁ সকলোৰে জীৱনৰ যিবোৰ অন্ধকাৰ আছে, যিবোৰ অপায় অমংগল আছে, সেইবোৰ যেন মেজি জুই জ্বলি শেষ হৈ যাওক। মই একচুৱেলি মেজি জ্বলাই আহিলোঁ। একচুৱেলি মই ৰাতিপুৱা সোনকালে উঠিছিলোঁ 5:30 বজাত। সেইটো কাৰণে মই বনাব পৰা নহ'ল, ভিডিঅ'টো দেৰি হ'ল, লৰালৰি হৈছিলে। তাৰপিছত এয়া আহি মেলি আপোনালোকক আৰু ৱেলকাম কৰিছোঁ। আৰু এইটো সৰু এটা ট্ৰাই কৰিছোঁ মই, মানে আপোনাৰ আমাৰ ইয়াত মেজি কেনেকৈ জ্বলাই, কেনেকৈ আমি এনজয় কৰোঁ, সেইবোৰ দেখাব ট্ৰাই কৰিছিলোঁ। আমাৰ ইয়াত সকলো ঘৰৰ পৰা পিঠা পনা আনে, মই একদম পিঠা পনা খাই একদম পেট ফুল হৈ গ'ল। ভোগালী বিহুটো মই সেইটো কাৰণে বেছি ভাল লাগে, মানে খাবলৈ পাওঁ যে সেইটো কাৰণে। এনিৱে, মোৰ একচুৱেলি মানালীৰ ব্লগকেইটা মই বনাই আছোঁ, এডিট কৰিবলৈ বাকী আছে, দুটামান আছে আৰু, তো আপোনালোকক দেখাম বাৰু মই। কিন্তু তাৰ মাজতে মাঘ বিহুটো যেতিয়া আহি গ'ল, সকলোকে উইচ কৰিবতো লাগিবই, হয় নাই? তো আহক তেনেহ'লে আমাৰ এই আজিৰ সৰু ভিডিঅ'টো এনজয় কৰক। কৃষ্ণ হৰি ৰাম হৰিহন তুষি হৰি কৃষ্ণ কৈ সৰু পৰা মৰিখন কৰি গুৰু পিনে কৃপা কৰোঁ। আজি মেজি বুলিয়ে আজি আহিহে কাপতি ইয়াতে কৰা হৈছে। অনেক অপৰাধৰ পৰা হ'ব পৰা মৰিখন কৰি গুৰু গোবিন্দে কৃপা কৰি অনাগত দিনবিলাক এইদৰে কৰ্ম কৰিবলৈকে পৰু ভগৱন্তে সমস্ত জনপতি তেজ বৰ ভক্তি দি ভক্তি পাত্ৰ কৰি দুখানি চৰচাৰী ৰক্ষা কৰিবকে প্ৰাৰ্থনা কৰি কৃষ্ণ হৰি ৰাম হৰি হৰি কৃষ্ণ। এয়া মাহ কৰাই মিঠালু, কাঠালু, পিঠা পনা এইবোৰ দিছোঁ। এয়া আমাৰ থালিখন, এয়া আমাৰ মা চাই দিয়া পেলাই মায়ে লাজ কৰিছে, মাক ক'লো ইউটিউবত ওলাব বুলি মায়ে খং উঠিছে। তাৰপিছত এয়া মই দিছোঁ, ইয়াতে মাহ কৰাই দিছোঁ আৰু এয়া কাঠালু মিঠালু দিছোঁ জুইত। তাৰপিছত এতিয়া অকণমান খাম মিঠালু কাঠালু। মিঠালুটো ইমান ভাল, মিঠালুটো ভাল পাওঁ, চৰি কাঠালুটো মই ইমান ভাল নাপাওঁ। তাৰপিছত হ'লেও খাব লাগে আৰু, উপায় নাই। তাকে এয়া আমাৰ একদম পূৰা মেজি চেজি জ্বলোৱা হৈ আছে। মই সেৱা চেৱা কৰিলোঁ, ঠাণ্ডা লাগিছে বহুত, বৰষুণ দি আছিলে কালি মানে একচুৱেলি। চাওক চবেই মেজি জ্বলাইছে, আপোনাক দেখাই যাম কি কি কৰিছোঁ আমি। লাহে লাহে সকলো মানুহ আহিব এতিয়া আৰু। বম ফুটিলে এয়া এয়া সকলোবোৰ আহিছে এতিয়া লাহে লাহে। এয়া আমাৰ পিতাশ্ৰী, একদম কোট পিন্ধি আছে পিতাশ্ৰী। তাকে এয়া জ্বলি আছে আৰু ধুনীয়াকৈ, চবেই মাহ কৰাই দিছে আৰু মিঠালু কাঠালু সকলোবোৰ জুইত দিছে, সেৱা কৰিছে। এয়াৰ এনেকেই আৰু পিঠা পনা আদান প্ৰদান চলিছে আৰু। আৰু সেয়া সকলোৱে ঘৰৰ পৰা নিজৰ পিঠা লৈ আনে। এয়া মেজি এইটোৱে বস্তু ভাল পাওঁ মানে মই। এয়া একদম পূৰা মেজিত বোম ফুটিছে আৰু, কাঠ মানে একচুৱেলি বাঁহবোৰ ফুটি ফুটি যায় মানে, সেইটো এটা পূৰা ভাল লাগে তাত ন। স্পেচিয়েল থালি স্পেচিয়েল নাই আজিকালি।
মালাখুৰি থালিখন মানে বহুত স্পেচিয়েল হয় মানে একচুৱেলি আমি সৰুৰ পৰাই এখন থালিখন মালাখুৰি এই থালিখন স্পেচিয়েল থালি বুলি কওঁ টেষ্টি টেষ্টি খানা বুলি এনে মানে পিঠা পনা এয়া আৰু এখন পিঠাৰ থালি আহি গ'ল এয়া মানে আপোনাৰ এখন ভালদৰে থালি আমাৰ ওচৰৰে বাইদেউ খুৰীহঁতৰ থালি হয় এখন একদম পুৰা লাল চাহ বাকিছে আৰু লাল চাহ ৰাতিপুৱা পিঠা পনা চাহ থাকে আৰু চাহ অকণ লৈ লৈছোঁ মই একদম পুৰা এতিয়া পিঠাৰ লগত চাহ কৰে ৰাতিপুৱা ৰাতিপুৱা ঠাণ্ডাত মজা লাগিব মই একদম এই মেজি চেজি জ্বলাই পিঠা পনা খাই চাহ খাই একদম এইবাৰ ভোগালী মানে একদম এনজয় কৰি আহি আছোঁ আৰু দে মই গুচি আহিলোঁ একচুৱেলি মাহঁত আছে তাতে বহুত মানুহ আছে কিন্তু হ'লেও মই গুচি আহিলোঁ ঠাণ্ডাও লাগিছে পূজা চূজা কৰিলোঁ আৰু সেয়া সেৱা চেৱা কৰিলোঁ আপোনালোকক দেখাব ট্ৰাই কৰিলোঁ মানে একচুৱেলি মই কেনেকুৱাকৈ হয় আমাৰ ইয়াত তো হোপ আপোনালোকে আমাৰ এই ভিডিঅ'টো ভাল পালে যদি ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব এইবোৰ কৰি দিব আৰু পটাপট হেল্ল' গাইজ সকলোকে মাঘৰ বিহুৰ শুভকামনা জনাইছোঁ আৰু এতিয়া গা চা ধুই আহিছোঁ আৰু মই আহিলোঁ আপোনালোকক শুভেচ্ছা দিবৰ কাৰণে আৰু আপোনালোকেও আশীৰ্বাদ কৰিব খুব ঠাণ্ডা লাগিছে বাকী কালি সকলোৱে চাগে পাৰ্টি চাৰ্টি কৰিলে এইবাৰ আগৰ নিচিনাকৈ ইমান এটা ফূৰ্তি লাগি আছে যদি অকণমান সেমেকা সেমেকা ফিল হৈ আছে আৰু যিহেতু ভয় ভয় ভাৱ এটাও আহি আছে ক'ভিডৰ কাৰণে যিটো আহিয়ে আছে হ'লেও আমি আমাৰ নিয়মখিনিতো কৰিবই লাগিব ন সেইকাৰণে কৰি গৈছোঁ আৰু যাওঁ এতিয়া বাকী গা চা ধোৱা হৈ গ'ল বাকী জলপান চলপান খাওঁ আৰু বাকী আপোনালোকেও এতিয়া কৰক আৰু এনজয় কৰক মা কি বনাইছে কোমল চাউল হাঁহ মাংস খাম নেকি মই মাংস দেখাই দিওঁ আকৌ এয়া হাঁহৰ মাংস এইখিনি মোৰ কাৰণে নহয় মানে একচুৱেলি এইখিনি পাপাই খাব পাপাই চিকেন নাখায় এয়া মছলা ৰেডি কৰি থৈছে আৰু এইখিনি হেৰি বনাব এইটো চিকেন বনাব এয়া চিকেন মেৰিনেট কৰি থৈছে হেৰি চৰ আমি কাপোৰখন বৰ লেতেৰাকৈও লাগিব দৈ মায়ে মোৰ পৰা জলপান সানি দিছে মই মানে নিজে সানি খাই বেয়া পাওঁ ন তুমি সদায় সানি দিয়া ন হা মায়ে লাজ কৰিছে নকৰা কথা আকৌ এয়া আৰু বিহুৰ জলপান খাই আছোঁ আৰু পূৰা এইবাৰ আৰু ভোগালী মানে একচুৱেলি সেইকাৰণে অকল খায়ে থাকিব লাগে ভোগালীত তো কোমল চাউল দৈ মজা লাগিছে মিঠা দৈ কি হ'ল জানে গাইছ মোৰ মানে মেজিত খালোঁ যে পিঠা পনা এইবোৰ একদম পেট ভৰি আছে তাৰপিছত আৰু এতিয়া আৰু খাবলৈ একদম ইচ্ছা নাই কিন্তু খাব লগা হৈছে আৰু তাৰপিছত মানে খাইছোঁ আৰু উপায় নাই তাৰপিছত বাইদেউ মোৰ চুৱেটাৰটো কেনেকুৱা দেখিছে চুৱেটাৰটো মানে একচুৱেলি মোৰ স্কুলৰ দিনৰ চুৱেটাৰ হয় এইটো এতিয়া মই এইটো ঘৰত পিন্ধো কলা চুৱেটাৰ ইউনিফৰ্ম ভি ডিঙি সেয়া খাই বৈ একদম বহিছোঁ আৰু চৰ্দি লাগিছে ঠাণ্ডা পৰিছে আৰু বৰষুণ চৰষুণ দি আছে ন তাৰপিছত ভোগালী আমাৰ এনেকৈ খাই থাকোঁতেই গৈছে আৰু জলপান খালোঁ ৰাতিপুৱা আকৌ মেজিত পিঠা পনা কেক চেক এইবোৰ খালোঁ তাৰপিছত আকৌ দুপৰীয়া এই চিকেন দি আৰু খাম আৰু মানে পূৰা থুচিব লাগে আৰু পূৰা তাৰপিছত সেয়াই আৰু সেইবোৰেই আৰু হোপ আপোনালোকে আমাৰ আজি এই ভিডিঅ'টো ভাল পালে
যদি ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব আৰু কমেণ্টকে জনাই দিব কেনেকুৱা পাইছে। মই এতিয়ালৈ যাওঁ আৰু যোৱাৰ আগত সকলোকে মই মোৰ ফালৰ পৰা আৰু প্ৰিয়ংকুৰ ফালৰ পৰা ভোগালী বিহু অভিষেক জনাইছোঁ। তাকে মই আজি ইয়াতে মই ভিডিঅ'টো এণ্ড কৰিছোঁ। তো বাই বাই গাইজ, বাই বাই।